মর্নিং বন্ধুসকল, স্বাগতম জানাইছো এটা নতুন ভিডিওলৈ। আজি ৰাতিপুৱাই মানে এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি আপোনালোকক দেখুৱাবলৈ ওলাইছো মানে আপোনালোকে মোৰ এটা ব্লগত দেখিবলৈ পাইছিলে থাকে, যিটো নেকি মই পথাৰলৈ গৈ আপোনালোকক ফুৰিব দেখুৱাইছিলোঁ। তো তাত আপোনালোকে মোৰ চাইডেৰে যিবোৰ মই মানে পাতা বুলি কৈছিলোঁ, তো সেই মৰা পাতবোৰ মানে আজি ওখকৈ মানে ডাঙৰ হৈ গ'ল। তো সেইবোৰ মানে আজি কাটি একেবাৰে চফা কৰি দিলে। তো প্ৰথমতে সৰু আছিল মানে এতিয়া ডাঙৰ হ'ল, জানেইতো মানুহ সৰুৰ পৰা ডাঙৰ হৈ মানে বুঢ়াল হৈ যায়। তো তেনেকুৱাই সেইবোৰো মানে বুঢ়া হ'লে এতিয়া কাটি নৈত জাপ দি থ'ব। তো আপোনালোকক মানে দেখুৱাই দিওঁ আৰু আজি অকণমান, আৰু সেই ভিডিঅ'টোৰ মই লিংক ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। তাত মানে 500 ভিউজ কমপ্লিট হ'বলৈ হৈছে, তো আপোনালোকে গৈ চাই মানে 500 কমপ্লিট কৰি দিব। তো চাওকচোন মানে কেনেকৈ কাটিলে, মানে কেনেকৈ কি কৰিলে দেখুৱাই দিওঁ আপোনালোকক অকণমান। মানে বন্ধুসকল চাওক, ইয়াৰ মানে কাটি চফা কৰি দিলে, এইপিনৰ পৰা আছিল চাওক মাটিবোৰ একেবাৰে ঢলঢলীয়া হৈ গ'ল। কাটি চফা কৰিলে মানে যিহেতু বুঢ়া হ'বলৈ হৈছে ন, এইবোৰ নৈত নি মানে জাপ দিয়ে, যিটো মানে জাপ দিয়া বুলি কয়। তো তেনেকৈ থ'ব, তাৰপিছত মানে সেইবোৰক গলাই যেতিয়া গলিব তেতিয়া সেই পাতাবোৰ ওলাই মানে দোকানত বিক্ৰী কৰি দিব। তো এনেকৈ মানে পাতা মৰা পাতবোৰ সেই কৰে আৰু মানে। বন্ধুসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল, মানে এনেকৈ আজি আপোনালোকক এটি সৰু ব্লগ দিবলৈ চেষ্টা কৰিলোঁ। বহুদিন হ'ল ভিডিঅ' চিডিঅ' মানে দিয়া হোৱা নাই, তো এইকেইদিন মানে মোৰ ভিডিঅ' বনাত অকণমান পলম পলমকৈ দি আছোঁ মানে। তো ভিডিঅ' আহি থাকিব, আপোনালোকে চাই থাকিব। যদি আজিৰ এই সৰু ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব লাগিব, নাপাহৰিব। তো আজিলৈ ইমানে, বাই বাই।